গুজৰাটৰ আয়কৰ বিভাগৰ এক তালাচী কালত উদ্ধাৰ হৈছে এক বৃহৎ পৰিমাণৰ ধন 100 কোটিৰ টকাৰ অধিক ধন জব্দ কৰিছে আয়কৰ বিভাগে গুজৰাটৰ এক গুৰখা ব্যৱসায়ীৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰা হৈছে টকাসমূহ আয়কৰ বিভাগে আহমেদাবাদৰ 15টা কৈছালত অভিযান চলাইছিল মঙলবাৰৰ নিশা আয়কৰ বিভাগৰ এক বিবৃতিত প্ৰকাশ পাইছে এই তথ্য ৰহস্যজনকভাৱে আয়কৰ বিভাগে প্ৰকাশ কৰা নাই ব্যৱসায়ীগৰাকীৰ পৰিচয় অভিযান কালত অবৈধভাৱে ৰখা 7.5 কোটি টকা আৰু প্ৰায় 4 কোটি টকাৰ আ অলংকাৰ আৰু আয়কৰ বিভাগে জব্দ কৰিছে তাৰোপৰি ব্যৱসায়ীগৰাকীয়ে প্ৰায় 30 কোটি টকা অবৈধভাৱে আহৰণ কৰাৰ তথ্য লাভ কৰিছে আয়কৰ বিভাগে ব্যৱসায়ীগৰাকীৰ পৰা বহু আপত্তিজনক তথ্য জব্দ কৰে আপকাৰী অভিযানকাৰী সংস্থাটোৱে আয়কৰ বিভাগে ব্যৱসায়ীজনৰ পৰিচয় প্ৰকাশ নকৰাৰ সৃষ্টি হৈছে ৰহস্য আৰু এনেদৰে এগৰাকী ব্যৱসায়ীৰ বাসগৃহৰ পৰা 10 কোটি টকা জব্দ কৰা হৈছে